উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত। আমি এগৰাকী পাচলি বিক্ৰেতাৰ কথা কৈছিলোঁ। ফুটপাথত পাচলি বিক্ৰী কৰে তেওঁ। পাচলি বিক্ৰী কৰাৰ মাজতে তেওঁ লিখি উলিয়ালে 15খনকৈ গ্ৰন্থ। যোৰহাটৰ ফুটপাথৰ এই বিশেষ ব্যক্তিজন হ'ল লক্ষীৰাম দুৱৰা দাস। নগৰ দীপালী ফাৰ্মাচীৰ সমীপত ফুটপাথৰ কাষত দীৰ্ঘদিন ধৰি পাচলি বিক্ৰী কৰি আহিছে লক্ষীৰাম দুৱৰা। যোৰহাটৰ পদপথৰ এজন পৰিচিত ব্যক্তি লক্ষীৰাম দুৱৰা দাস। नगर दीपाली फार्मासीर समीपर पदपथर काखत दीर्घदिन धरी पाचलि बिक्री करि आहिसे तेओ माजुलीर बासिंदा लक्ष्मीरामे जोरहाटत भाड़ाघरत थाकि एनेदरे नगरत पाचलि बिक्री करि परियाल पोहपाल दि आहिसे किन्तु आपुनि जानि आचरित हब जे कठोर अध्यवसायर बलत लक्ष्मीरामे ए पर्यन्त लिखि उलियाइसे 15खनकै ग्रन्थ तेओ धर्मीय ग्रन्थ समूह इतिमध्ये प्रकाश पाइसे 2016 চনত তেওঁৰ প্ৰথমখন গ্ৰন্থ হৰি ভকতীৰ অমৃত বাণী প্ৰকাশ পাইছিল। তেওঁ লিখা শেহতীয়া গ্ৰন্থখন দেওবাৰে উন্মোচন কৰা হয়। গ্ৰন্থখনৰ নাম মণিকাঞ্চন সংযোগ। মোৰ এখন 15 নম্বৰ গ্ৰন্থ প্ৰকাশ হৈছে আজি। আজি এখন 15 নম্বৰ গ্ৰন্থ। প্ৰথম গ্ৰন্থ 2016 চনত হৰি ভকতীৰ অমৃত বাণী, দ্বিতীয়খন সাৰ বাণী ভকতীৰ সাৰ বাণী, কথা আদিজামাল, নাম মালিকা গ্ৰন্থৰ কাব্যানুবাদ, ভাগৱত শ্ৰী শ্ৰী ভাগৱত তাৎপৰ্য শতখন সৰগদ্য ৰূপান্তৰ, জীৱদ্যোতি কাব্যৰ সৰগদ্য ৰূপান্তৰ, আপোনাৰ হৰিভকতি অমৃত বাণী, এখন সবতকৈ ডাঙৰ কিতাপ 324 পৃষ্ঠা। ইয়াত তিনিটা বিষয়বস্তু আছে। এটা বিষয়বস্তু মণিকাঞ্চন সংযোগ শংকৰ মাধৱ মিলন অধ্যায়, এটা সততম গুণনাম কৃষ্ণৰ সততম গুণনাম, আৰু এটা ভক্তি তত্ত্বমূলক কথা। পাচলি বিক্ৰী কৰাৰ মাজতে তথা ঘৰত থকা সময়খিনিত বিভিন্ন গ্ৰন্থ অধ্যয়ন কৰে লক্ষীৰামে। এই ধৰ্মীয় গ্ৰন্থসমূহ লিখিবৰ বাবে দৈনিক বিভিন্ন কিতাপ পঢ়িবলগীয়া হয় তেওঁ। এই ক্ষেত্ৰত তেওঁক সহায় কৰে পত্নীয়ে। আনহাতে তেওঁৰ কিতাপসমূহ পঢ়ি বিভিন্নজনে ফোন কৰি খবৰ লয় তেওঁৰ। এনেদৰেই অনুপ্ৰেৰণা লাভ কৰি আহিছে তেওঁ। একোখন ভাগৱতী সমাজৰ আমি ব্যক্তি, আমি শংকৰদেৱ মাধৱদেৱৰ একোখন ধৰ্মৰ প্ৰতি আমি খুব আকৃষ্ট, আৰু গুৰুজনাৰ বিভিন্ন ধৰ্ম আমি অধ্যয়ন কৰোঁ, আৰু আমি ৰাতিপুৱা গধূলি সদায় গুৰুসেৱা কৰোঁ, আৰু গুৰু ধৰ্ম প্ৰচাৰ প্ৰসাৰ হওক বুলি আমি গ্ৰন্থ লিখি আছোঁ। মোক কি ক'ম, তেওঁক ৰাইজৰ আশীৰ্বাদ লাগে, আৰু তেওঁ বহুত কষ্ট কৰে, আৰু আগবাঢ়ি যাওক। আপুনি সহযোগিতা আগবঢ়ায় কৰোঁ আজিখিনি কৰোঁ। গ্ৰন্থ লিখাৰ এই চৰ্চা অব্যাহত ৰাখি অতিকৈ সুখী লক্ষীৰাম। অচিৰেই লক্ষীৰাম দুৱৰাৰ বৰগীত ভাঙনি আৰু শ্ৰীমদ ভাগৱত দ্বিতীয় স্কন্ধৰ সৰল বাক্যামৃত শীৰ্ষক আৰু দুখন গ্ৰন্থ প্ৰকাশ পাব। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কাৰ্বি আংলঙৰ হাওৰাঘাটত দুৰ্বৃত্তৰ নিকৃষ্ট কাণ্ড। একেটা অঞ্চলতে দুৰ্বৃত্তই জ্বলাই দিলে বহু বিঘা মাটিৰ কঠীয়া। বিষাক্ত ৰাসায়নিক দ্ৰব্য স্প্ৰে' কৰি কঠীয়া জ্বলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। ইপিনে কঠীয়া জ্বলোৱাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে কৃষকসকলৰ মাজত। নিকৃষ্ট, অমানৱীয়, মানুহ কিমান নিষ্ঠুৰ হলে জ্বলাই দিব পাৰে পথাৰৰ শস্য। এয়া কাৰ্বি আংলং জিলাৰ হাওৰাঘাট অঞ্চলৰ দৃশ্য। হাওৰাঘাট থানাৰ অধীনস্থ ৰাজক গাঁৱৰ খেতিপথাৰত এনেদৰে কোনো দুষ্কৃতিকাৰীয়ে বৃহৎ কৃষিভূমিৰ কঠীয়া নষ্ট কৰাৰ দৃশ্য। কোনো বিষাক্ত ৰাসায়নিক দ্ৰব্য স্প্ৰে' কৰি এই কঠীয়াসমূহ জ্বলাই দিয়াৰ সন্দেহ ভুক্তভোগী কৃষকৰ। উল্লেখ্য যে বিগত আঘোণ মাহত প্ৰায় 16টা ধানৰ মেজিত অগ্নিসংযোগ কৰি বহু বিঘা ধানৰ খেতি জ্বলাই দিয়াৰ পিছত এইবাৰ একেটা অঞ্চলতে এনেদৰে অতি নিষ্ঠুৰভাৱে নষ্ট কৰা হ'ল কেইবাবিঘা মাটিৰ কঠীয়া। চৌদিশে কৰোণাৰ সংকট, তাৰ মাজতেই ভূতৰ ওপৰত দানহ প্ৰাদি হাওৰাঘাটত এই অঘটন, যাৰ বাবে চকুৰ পানীৰে বাট দেখা অৱস্থা হাওৰাঘাটৰ এইসকল হতভগা কৃষকৰ। পিছত যেতিয়া আমি কাম কৰিব আহোঁ পথাৰত, যেতিয়া একদম মানে চব কঠীয়া লাল, আৰু যেতিয়া 12টা হৈ গ'ল একদম মানে জানাম লাল, সাৰ পেলাই দিলোঁ, সাৰ পেলাই দিলোঁ আৰু কাম নহ'ব, চব জ্বলাই দিলে, চব জ্বলাই দিলে। কোনে দিছে আমি সেইটো ক'ব নোৱাৰোঁ। ৰাতিৰ ভিতৰত দাৱাই মাৰিছে না কি মাৰিছে, আমাৰ কঠীয়া চব জ্বলি গ'ল। আমি কি লগত আমি এইটো মাটিৰ বোকাকৈ বোকাৰ ৰোপণ দিম। ইতিমধ্যেই ভুক্তভোগী কৃষকসকল কাষ চাপিছে আৰক্ষীৰ।
এই ক্ষেত্ৰত দোষীক চিনাক্ত কৰি উপযুক্ত শাস্তি বিহাৰ লগতে কৃষি বিভাগক সাহায্যৰ হাত আগবঢ়াবলৈ অনুৰোধ জনাইছে কৃষি ভূমিৰ প্ৰকৃত গৰাকীসকলে। এটাই কথা কম অসম চৰকাৰক কৃষি বিভাগক যে আমাক কিবা এটা সাহায্য লাগে, নহলে মানে খেতিয়ক ভাত নাখাই পিনে মৰিব লাগিব। আইনীভাৱেও যিকেইজন দুষ্কৃতিকাৰীয়ে এইটো কাম কৰিছে তেখেতসকলক প্ৰশাসনৰ আমাৰ বিনম্ৰ অনুৰোধ, তেখেতসকলক এটা উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰে। কৰোণাতংকৰ মাজতেই সংঘটিত এই নিকৃষ্ট ঘটনাই অঞ্চলজুৰি সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়াৰ। ব্যুৰো ৰিপৰ্ট, হাওৰাঘাট, নিউজ 18 অসম নৰ্থ ইষ্ট। ন্যায় বিচাৰি যোৱা একাংশ নিৰ্দোষী মহিলাক লাঠিৰে প্ৰহাৰ কৰি বীৰত্ব প্ৰদৰ্শন কৰিলে অসম আৰক্ষীয়ে। ইয়াকে লৈ এতিয়া ৰঙাপাৰাত সৃষ্টি হৈছে এক উত্তপ্ত পৰিস্থিতি। ন্যায় বিচাৰি যোৱা একাংশ নিৰ্দোষী মহিলাক লাঠিৰে প্ৰহাৰ কৰি বীৰত্ব প্ৰদৰ্শন অসম আৰক্ষীৰ। বৃহস্পতিবাৰে ৰঙাপাৰাৰ সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি। 23 জুনৰ নিশা ৰঙাপাৰাৰ ফুলগুৰিত কুকুৰা চুৰিক লৈ এক অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছিল। পিছত ঘটনাৰ সন্দৰ্ভত ৰঙাপাৰা আৰক্ষী থানাত দুয়োপক্ষই দাখিল কৰিছিল এজাহাৰ। কিন্তু অনাহকত কেইজনমান নিৰ্দোষী ব্যক্তিৰ ওপৰত মিছাকৈ এজাহাৰ দিয়া কাৰ্যত ফুলগুৰিৰ ৰাইজ ক্ষুব্ধ হৈ পৰে। বৃহস্পতিবাৰে প্ৰতিকূল বতৰৰ বাধা নেওচি ৰঙাপাৰা আৰক্ষী থানা চৌহদত ফুলগুৰিৰ ৰাইজ উপস্থিত হয়। ৰাইজৰ উপস্থিতি প্ৰত্যক্ষ কৰি ৰঙাপাৰা আৰক্ষী থানাৰ বিষয়া বুধিন বেগম খঙত অগ্নিশৰ্মা হৈ পৰে। আৰক্ষী বিষয়াজনে ৰাইজৰ সৈতে আলোচনাত মিলিত হোৱাৰ বিপৰীতে ৰাইজক সক্ষমভাৱ দিয়াবলৈ আৰক্ষীৰ জোৱানসকলক নিৰ্দেশ দিয়ে। আৰক্ষীৰ জোৱানসকলে পুৰুষৰ লগতে একাংশ মহিলাকো প্ৰহাৰ কৰা অভিযোগ তোলে। নিজৰ ভোটটো বেৰচেৰ ভাঙিছে, যেতিয়া ৰাইজ গৈছে তেতিয়া ভিতৰত সোমাই গৈছে। আমি সেইটো কাৰণে আহিছোঁ, নিৰ্দোষী ল'ৰাকেইটাক কিয় কেছ দিছে? সিহঁতে দোষী মানুহ নাম দিছে, দোষী বুলিহে কেছ দিছে। কিন্তু সিহঁতে আকৌ উল্টা কেছ দিছে, নিৰ্দোষী ল'ৰাকেইটাক কেছ দিছে কিয়? ইফালে মহিলাসকলক বিনা কাৰণত অত্যাচাৰ চলোৱাৰ কাৰ্যত ক্ষোভিত হৈ ৰঙাপাৰা বৰজুলিত ৰঙাপাৰা মিছামাৰী সংযোগী পথছোৱা অৱৰোধ কৰে। আৰক্ষীৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে প্ৰতিবাদী ৰাইজে। ৰঙাপাৰা পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰি আৰম্ভণিতে আমি জনাইছিলোঁ যে খাৰঘুলিৰ বৰঠাকুৰ নাৰ্ছিং হোমলৈ অশনি সংকেত। যিকোনো মুহূৰ্ততে ৰাজভৱনৰ গাৰ্ড ৱাল খহি পৰাৰ আশংকা প্ৰকাশ কৰা হৈছে। বৰঠাকুৰ নাৰ্ছিং হোমৰ ৰোগীক স্থানান্তৰ কৰাৰ নিৰ্দেশ দিয়া হৈছে। কামৰূপ মহানগৰ জিলা উপায়ুক্তই নিৰ্দেশ জাৰি কৰিছে। খাৰঘুলি বৰঠাকুৰ নাৰ্ছিং হোমলৈ অশনি সংকেত। যিকোনো মুহূৰ্তত ৰাজভৱনৰ গাৰ্ড ৱাল খহি পৰাৰ আশংকা প্ৰকাশ কৰা হৈছে। বৰঠাকুৰ নাৰ্ছিং হোমৰ ৰোগীক স্থানান্তৰৰ নিৰ্দেশ দিয়া হৈছে। কামৰূপ মহানগৰ জিলা উপায়ুক্তই নিৰ্দেশ দিছে। ইফালে আমি জনাই গৈছোঁ যে মুখ্যমন্ত্ৰীৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠক আজি অনুষ্ঠিত হৈছে, যিখন বৈঠকত বিশেষভাৱে ভূমিস্খলনক লৈ আলোচনা কৰা হৈছে। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে মহানগৰী গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। সমান্তৰালভাৱে ৱাল বা দেৱাল খহি পৰাৰ ঘটনা সংঘটিত হ'বলৈ লৈছে। যদি আমি চাওঁ যে কালি কাহিলিপাৰাত এই ঘটনা এনেধৰণৰ এক ঘটনা সংঘটিত হৈছিল, সমান্তৰালভাৱে মালিগাঁৱতো একেধৰণৰ ঘটনা সংঘটিত হৈছিল, আৰু আজি খাৰঘুলিৰ বৰঠাকুৰ নাৰ্ছিং হোমলৈ যেন এক অশনি সংকেত কঢ়িয়াই অনা হৈছে। যিকোনো মুহূৰ্ততে ৰাজভৱনৰ গাৰ্ড ৱাল খহি পৰাৰ আশংকা প্ৰকাশ কৰা হৈছে। বৰঠাকুৰ নাৰ্ছিং হোমৰ ৰোগীসকলক স্থানান্তৰ কৰা নিৰ্দেশ জাৰি কৰিছে কামৰূপ মহানগৰ জিলা উপায়ুক্তই। হীৰকজ্যোতি মালাকাৰৰ সৈতে সংযুক্ত হৈছোঁ আৰু অধিক খবৰ আমি লাভ কৰিম। হীৰক, আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰা আমি এই সন্দৰ্ভত আৰু অধিক খবৰ জানিব বিচাৰিম। হীৰক, হয় পাপৰি, যিহেতু বিপদসংকুল অৱস্থাত আছে, যিহেতু এই গাৰ্ডৱালখন আৰু ৰাজভৱনৰ এই গাৰ্ডৱালখন প্ৰথমে দেখাবলৈ চেষ্টা কৰিম। এই যোনখন অন্য এখন গাৰ্ডৱাল দেখিব সেই গাৰ্ডৱালখন বিপদসংকুল অৱস্থাত আছে, তাৰে প্ৰতি লক্ষ্য ৰাখি বৰঠাকুৰ ক্লিনিকত যিসকল ৰোগী আছিলে সেই ৰোগীসকলক অন্য হস্পিটেলত স্থানান্তৰিত কৰা হৈছে। আজি যি আন এখন গাৰ্ডৱাল আছিলে, যি ৰাজভৱন সংযোগী যিখন গাৰ্ডৱাল আছিলে, সেই গাৰ্ডৱালখন খহি পৰাৰ ফলত ইতিমধ্যে যি বিপদসংকুল অৱস্থাত আছে। আৰু মই ক'ব বিচাৰিম যে ইয়াৰ ৰোগীসকলক অন্য স্থানলৈ যাত্ৰা যাবলৈ দিয়া হৈছে।
হয়েছে আর বা অন্য স্থানলৈ স্থানান্তর করা হয়েছে। এই গার্ডওয়ালখন সংযোগী যদি পথ দেখিছে আপনি সেই পথটো চাব, সেই পথটো হচ্ছে রাজভবনলৈ যাওয়ার পথ। আর রাজভবন যাওয়ার পথে খহি হওয়ার ফলে ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে। আর মুখলধার বরষুণের ফলত গুহানগরীত চাবি চাব যায়, এটার পিছত আনটো ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে। আর আজি প্রায় 12:30 বজাত এই ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে। আর ভূমিস্খলনের ফলত ইয়ার যে বঠাগৃহ এটা বাসগৃহ আসে সেই বাসগৃহটো ইতিমধ্যে ভাঙি যাওয়া দেখবলে পাওয়া গেছে। আর ইয়ার যে লোক আসে এই ঘর থাকা যখন লোক আসে সেই লোককলকো অন্য স্থানে স্থানান্তরিত করা হয়েছে। আর মই দেখাবলে চেষ্টা করি এখন এই যে পথ দেখিছে আপনি সেই পথটো হয়েছে রাজভবনলৈ যাওয়া পথ। এই পথ দুটা পথ আছে, এটা পথ হচ্ছে রাজ্যপাল যাওয়া পথ আর আনটো পথ যদি দেখিছে আপনি এই সাধারণ যখন লোক আছে সেই লোকসল যায়। আর সেই লোকসলের যুক্ত দলংখন দেখিছে সেই দলংখনও কিছু অংশ ফাট মেলিছে। আর ইতিমধ্যে PWD লোক আছে, আর PWD লোকে সকল দিক পর্যবেক্ষণ করেছে। আর আপনি দেখব অন্য একটা দৃশ্য দেখাবলে চেষ্টা করি এখন ওসরতে যখন গার্ডওয়াল লাগি আছে সেই গার্ডওয়ালখনও ফাট মেলিছে, যথেষ্ট সংখ্যক ফাট মেলিছে। তার প্রতি লক্ষ্য রাখি প্রশাসনে আর দুর্যোগ ব্যবস্থাপনা যে বিভাগ আছে সেই বিভাগে ব্যবস্থা গ্রহণ করেছে। আর ইয়ার ওসর পাজর যখন লোক আছে সেই লোকসল অন্য স্থানে যাবলে ইতিমধ্যে নির্দেশ জারি করা হয়েছে। আর প্রথম বি রক্ষা পৰিছে বুলি কব লাগিব যে বঠাগু ক্লিনিক আছে সেই বঠাগু ক্লিনিকর মাটি দেয়ালের ওসর পৰিছেহি। আর মানে কব বিচারিম যে ইতিমধ্যে এই হসপিটালখন যখন লোক আছে বা রোগী আসে সেই রোগী সকল অন্য স্থানে স্থানান্তরিত করা হয়েছে। আর সমান্তরালক উপায়ুক্ত নির্দেশত ইয়ার যে ওসর পাজর যখন লোক আছে সেই লোকসলকো সুরক্ষিত স্থানে যাবলে দিয়া হয়েছে। পাপরি নিশ্চয় হিরক আপনি যদি কথা শেষত আপনি উল্লেখ করলে যে যখন লোক সেই ঠাইত আছে বা আমি ইতিমধ্যে জানাই গেছো যে রোগী সকলকো স্থানান্তর করার নির্দেশ জারি করা হয়েছে, গতি সুরক্ষিত স্থানে অন্য যে সকল লোকে তাদের বাস করে নিয়ার কথা কোয়া হয়েছে, সেই ব্যবস্থা কেতিয়া করব নে করা আরম্ভ করেছে নাকি? হয় পাপরি সেই ব্যবস্থা ইতিমধ্যে কোয়া আরম্ভ করেছে। আর ইতিমধ্যে প্রশাসনের যখন লোক আছে বা PWD যখন লোক আছে সেই লোকসল আহি ইয়াত উপস্থিত হয়েছে। তেওঁলোককো এই স্থানের সুরক্ষিত স্থানে যাবলে নির্দেশ প্রদান করা হয়েছে। আর যেহেতু মহানগর প্রশাসনে 21টাক অঞ্চল স্পর্শকাতর অঞ্চল বা ভূমিস্খলন অঞ্চল হিসাবে বিবেচিত করা কৈছিল। আর সেই 21টাক অঞ্চলের ভিতর খারগুলি অঞ্চল অন্যতম আছিল। খারগুলি অঞ্চল ইয়ার পূর্বেও এটার পিছত আনটো ভূমিস্খলন ঘটনা সংঘটিত হওয়া দেখবলে পাওয়া গেছিল। আর সাধারণত যদি চাব যায় মুখলধার যে বরষুণ হয়েছিল সেই মুখলধার বরষুণের প্রতি যে পাহাড়ের মাটি আছে পাহাড়িয়া মাটি খহি পড়ার ফলতেই এই ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে। আমি পুনের এই দৃশ্য দেখাবলে চেষ্টা করি। প্রথম বিষ যেহেতু বঠাগু ক্লিনিক রক্ষা পৰিছে আর এই যখন গার্ডওয়াল আছে সেই গার্ডওয়াল সম্পূর্ণরূপে ভাঙি পৰিছে। আর অন্য যখন দুখন গার্ডওয়াল আছে সমান্তরালক সুহাতে আর বাহাতে সেই দুখন গার্ডওয়ালও যেহেতু স্পর্শকাতর হয়ে পৰিছে, তার প্রতি লক্ষ্য রাখি প্রশাসনে এনে ধরনের ব্যবস্থা গ্রহণ করা পরিলক্ষিত হয়েছে। কিন্তু সৌভাগ্যক্রমে আজি যে ভূমিস্খলনের ঘটনা সংঘটিত হল সেই ভূমিস্খলনের ঘটনার ফলত কোনো এজন লোক হতাহত হওয়া নাই বলে এই মুহূর্তলৈকে জানিব পৰা গৈছে। কিন্তু যথেষ্ট ক্ষতি সাধন হয়েছে বলে কব লাগবে, কারণ বঠাগু ক্লিনিকর যে বাসগৃহ আসে পিছফালে যে বাসগৃহ আসে সেই বাসগৃহটি সম্পূর্ণরূপে ভাঙি গেছে। আর ইয়ার যিজন লোক আসে সংকটমুক্ত বা কোনো হতাহত হওয়া নাই, কিন্তু সুরক্ষিত স্থান সেই সুরক্ষিত স্থানে যাব দিয়া হয়েছে। প্রশাসনে ইতিমধ্যে সকল ধরনের ব্যবস্থা গ্রহণ করেছে, তার প্রতি লক্ষ্য রাখি যে ওসর চুবুরিয়া যখন লোক আসে সেই লোকসলকো সুরক্ষিত স্থানে যাবলে দিয়া হয়েছে। পাপরি হিরক আপনার ধন্যবাদ জানাইছো। আমি এই দৃশ্য আমি দর্শক দেখাই গেছো যে এক ভয়ঙ্কর দৃশ্য বলে কব লাগবে, কারণ যে ধরনের ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে এখন গার্ডওয়াল খহি পড়ার সম্ভাবনা ইফালে হিরকে এই মুহূর্তে দেখাইছে একটা পথ যে বুকায় পুতি পেলাইছে, কিন্তু এই মুহূর্তলৈকে কোনো ধরনের ক্ষয়ক্ষতি বা কোনো লোক যেহেতু আহত হওয়া নাই বা কোনো লোক বর্তমান সকল সুরক্ষিত বলে জানি গেছে। আর তাত যখন লোকে বাস করে সুরক্ষিত স্থানে নিয়ার ব্যবস্থা প্রশাসনে ইতিমধ্যে আরম্ভ করেছে। ধন্যবাদ হিরক। আর ইফালে দিনক দিনে বৃদ্ধি পাইছে করোনা মহামারীত আক্রান্তর সংখ্যা, ইতিমধ্যে 7,000 ঘর অতিক্রম করেছে আক্রান্তর সংখ্যা। এনে পরিবেশত গুয়াহাটির অবস্থা অতি ভয়ঙ্কর। শনিবার রাজ্য মুখ্য সচিব কুমার সেন জয়কৃষ্ণে অসমবাসীর উদ্দেশ্যে কলে এয়াই শেষটো চান্স আর চান্স নাপাব। গুয়াহাটিত সানডে গধূলি 7টা বজার 14 দিনের কারণে 12 জুলাই গধূলি 6 বজালেকে সম্পূর্ণরূপে লকডাউন থাকিব। আর এই লকডাউনটো যে লকডাউন 1 সময়ত যিমান স্ট্রিক্ট আসে তাতক বেশি স্ট্রিক্টলি আমি ইমপ্লিমেন্ট করা বিচার। এনফোর্সমেন্ট এজেন্সি সকলক কোয়া হয়েছে যাতে এই লকডাউনের সময়ত কোনো ধরনের প্রবলেম হব না, মানে আমি বিচার যে এই লকডাউন সম্পূর্ণরূপে সাকসেস হব লাগে। আর মই সকলো রাইজক অনুরোধ করো কামরূপ মেট্রো ডিস্ট্রিক্ট টু বি প্রিসাইজ সেটা আমি বন্ধ
কৰাটো বেছি প্ৰয়োজন আৰু সেইকাৰণে এইটো কৰিবলৈ লকডাউন ওৱানৰ সময়ত আমি নেবাৰহুড যিবিলাক শ্বপছ আছিলে আৰু গ্ৰচাৰী শ্বপছ সেইবিলাক আমি এলাউ কৰিছিলোঁ কিন্তু এইবাৰ আমি মানুহক সময় দিছোঁ শুকুৰবাৰ কালি গোটেই দিনটো শনিবাৰ দেওবাৰ এই সময়খিনিত মানুহে যাতে বজাৰ কৰি তেওঁলোকে এটলিষ্ট নেক্সট 14 ডেইজ যিখিনি প্ৰয়োজনীয় সামগ্ৰী তেওঁলোকে যাতে লয় সেইটো কাৰণে এইটো সময় দিয়া হৈছে ধৰ্ষণ কাণ্ডৰ এবছৰৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ধৰ্ষণকাৰীক এই প্ৰতিবেদন আগবঢ়াম বিৰতিৰ পাছত এটা ধৰ্ষণকাৰীৰ কথা আৰক্ষীৰ জালত পৰিছে ধৰ্ষণকাৰী এম্বুলেঞ্চৰ চালক ধৰ্ষণকাণ্ডৰ এবছৰ উকলি গ'ল আৰু এবছৰৰ পাছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল ধৰ্ষণকাৰী ৰমজানক যুৱতী গুৱাহাটীলৈ ফুৰাবলৈ আনি ধৰ্ষণ কৰিছিল এম্বুলেঞ্চৰ চালক হুজাই আৰক্ষীৰ জালত ধৰ্ষণকাৰী এম্বুলেঞ্চ চালক বিগত বৰ্ষত সংঘটিত হোৱা এক ধৰ্ষণকাণ্ডত জড়িত আছিল ধৃত এম্বুলেঞ্চ চালক ৰমজান আলী চলিত বৰ্ষৰ 19 মে'ৰ দিনা আন এজন এম্বুলেঞ্চ চালক মফিজুল ইছলামে তেওঁৰ আত্মীয় এগৰাকী যুৱতীক গুৱাহাটীলৈ ফুৰাবলৈ নিয়াৰ পিছত লজত ৰাখি সংঘটিত কৰিছিল বলাৎকাৰ বলাৎকাৰ কাণ্ড ৰমজান আলী আৰু মফিজুল ইছলামে সংঘটিত কৰা বুলি ভুক্তভোগী যুৱতীয়ে তৰিছিল এক গোচৰ সেই গোচৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাইছিল যদিও দুয়ো অভিযুক্ত পলাতক অৱস্থাত আছিল অৱশেষত আৰক্ষীয়ে 14 জুনত মফিজুল ইছলামক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰাৰ পিছত পলাতক হৈ থকা আনটো অভিযুক্ত ৰমজান আলীক নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বহুদিন ধৰি মানে আসামিবিলাক পলাতক হৈ আছিলে ইয়াৰে এক নম্বৰ আসামি মফিজুল ইছলাম তেওঁক আমি যোৱা 14/6/2000 আমি ধৰিছোঁ ধৰিবলৈ তেওঁক আদালতত প্ৰেৰণ কৰিছোঁ আৰু বাকী যিজন আছিলে ৰমজান আলী গোপনীয় সূত্ৰে তেওঁক আজি আমি কৰায়ত্ত কৰিছোঁ তেওঁলোকে যুৱতীজনীৰ ভাষ্য অনুসৰি তেওঁলোকে তেওঁক ক'ৰবাত গুৱাহাটীৰ ঘটনা মানে কোনোবা লজত ৰাখিছিলে বুলি কৈছিলে লক্ষণীয় যে যুৱতীগৰাকীক গুৱাহাটীলৈ নি দুষ্কাৰ্য সংঘটিত কৰা ধৃত ৰমজান আলীয়ে স্বীকাৰোক্তি দিয়ে যদি উক্ত ঘটনাত তেওঁ জড়িত নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে নগাঁও আৰক্ষীৰ জালত পৰিছে এটা অপহৰণকাৰী এজন যুৱকক অপহৰণ কৰি পৰিয়ালৰ লোকক মুক্তিপণ হিচাপে 1,00,000 টকা দাবী কৰিছিল 4 অপহৰণকাৰীয়ে এই ঘটনাৰ 24 ঘণ্টাৰ ভিতৰতে অপহৃত যুৱকক উদ্ধাৰ কৰাৰ লগতে 2 অপহৰণকাৰী গ্ৰেপ্তাৰ কৰিলে আৰক্ষী নগাঁও আৰক্ষীৰ জালত অপহৰণকাৰী উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলক লৈ আনন্দত মত্ত হৈ থকাৰ সময়তে চহৰখনত সংঘটিত হল এক অপহৰণকাণ্ড কিছুদিন পূৰ্বে মৰিগাঁও জিলাৰ মুজামিল হক নামৰ যুৱকজন আহিছিল নগাঁৱৰ আত্মীয়ৰ ঘৰলৈ কিন্তু বৃহস্পতিবাৰে নগাঁও জিলাৰ মধুপুৰত 4 যুৱকে মুজামিলক মধুপুৰৰ কদমতলৰ পৰা অপহৰণ কৰে অপহৰণকাৰীয়ে মুজামিলৰ পৰিয়ালৰ লোকক 1,00,000 টকা দাবী কৰে পুত্ৰৰ অপহৰণৰ কথা জানিব পাৰি মুজামিলৰ পৰিয়াল কাক চাপে নগাঁও আৰক্ষীৰ নগাঁও জিলাৰ উপ আৰক্ষী অধীক্ষক মানক শইকীয়াই ঘটনাটো 24 ঘণ্টা পাৰ নহওঁতেই দুটা অপহৰণকাৰীক আটক কৰিবলৈ সক্ষম হয় যদিও আন দুটা পলাই হাৰে পলাই যোৱা আন দুটা অপহৰণকাৰীক বিচাৰি বৰ্তমানে উপ আৰক্ষী অধীক্ষকগৰাকীয়ে অভিযান অব্যাহত ৰাখিছে মোবাইল নম্বৰখিনি আমি ললোঁ আমি ট্ৰেক কৰি পেলাই চালোঁ তাৰপিছত আমি মানুহখিনিক ল'ৰাটোক মুজামিল হওক বোলা ভিক্টিমজনক আমি মধুপুৰ কলংকাৰতে আমি ৰিকভাৰ কৰিবলৈ সক্ষম হ'লোঁ তাৰপিছত মানুহ হয়তো 3-4 আছিলে আমি 2 মানুহ পালোঁ বাকীকেইজন মানুহ অলৰেডি আমাৰ তদন্ত আৰম্ভ হৈছে বাকী 2 মানুহক সোনকালে কৰায়ত্ত কৰা যাব এজন হৈছে শফিকুল মীৰ আৰু এজন হৈছে মহম্মদ আমিৰ হুছেইন তেওঁলোক 2 হেৰিৰে হয় মধুপুৰৰে হয় পুৰণি গুদামৰ পৰা হেমন্ত দাস ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট